অসমবাসীৰ কাৰণে প্ৰদান কৰিল আকৌ চলাৰ আঁচনি এইখন চলাৰ আঁচনি আপোনালোকে কেনেকৈ পাব আৰু কেনেকৈ এপ্লাই কৰিব লাগিব সকলোখিনি আজি আমি ইউটিউবত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম ছ' বন্ধুসকল তেনেহ'লে আহক আপোনালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাই থাকিব অলপকৈ স্কিপ কৰিলে ভালদৰে বুজি নাপাব চ' আহক আপোনালোকে এইখন চলাৰ আঁচনিত কেনেকৈ এপ্লাই কৰিব আৰু তাৰ কাৰণে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব প্ৰথমতে আপোনালোকক মই ইয়াতে জনাই দিওঁ ইয়াতে চাব পিছত আপোনালোকৰ প্ৰথমতে ডকুমেণ্টছ লাগিব ইলেক্ট্ৰিক বিল আপোনালোকৰ যিখন ইলেক্ট্ৰিক বিল আছে সেইখন বিলৰ ডকুমেণ্টছখন লাগিব তাৰপিছত ইয়াতে আই ডি প্ৰুফখন লাগিব তাৰপিছত এইখন চিগনেচাৰ লাগিব চ' আহক বন্ধুসকল এইখন ভিডিও ষ্টার্ট কৰাৰ আগতে যদি আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰ কাৰণে ভিজিট কৰি থাকে তেনে ক্ষেত্ৰত মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেল আইকনটো ক্লিক কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমি প্ৰতিদিনে আপলোড কৰিম চ' আহক এতিয়া ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ প্ৰথমতে আপোনালোকে এইখন পেজত অহাৰ কাৰণে মই ডিচক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিব মই ডিচক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব চ' ডেৰ বাৰ চাব পাইছে এনেকুৱা ধৰণৰ পেজ অহাৰ পিছত আপোনালোকে ইয়াতে চাব আপোনালোকৰ ওচৰত দুটা অপশ্যন ইয়াতে দেখা দিব চ' আপোনালোকে ইয়াত অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ প্ৰজেক্ট জয়ন্তী ফ্লাছ টু চ' আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা প্ৰভাৱ আহি যাব আপোনালোকে জাষ্ট ৱাকেত ক্লিক কৰি দিব অকেত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অনলাইন ফৰ্মখন খোল খাব চাব ইয়াতে এপ্লিকেশ্যন ফৰ্ম আছে এইখন ফৰ্ম আপোনালোকৰ এতিয়া ফিল কৰিবই লাগিব চ' কেনেকুৱা ফিল কৰিব আপোনালোকে প্ৰথমে ইয়াত চাব যে ৱৰ্ল্ড ফিল্ড মাছ ডিড উইথ ষ্টাৰ আৰ এটা ৰেড কালাৰৰ এটা ষ্টাৰমাৰ্ক আছে এইখন আপোনালোকৰ ফিল কৰিবই লাগিব চ' আহক এতিয়া আমি ফিল কৰি আছোঁ ছ' বন্ধুক প্ৰথমতে ইয়াতে চাব এপ্লিকেশ্যন অফ দ্য এপ্লিকেশ্যনটোৰ নাম চ' আপোনালোকে ইয়াতে প্ৰথমতে যিয়ে এপ্লাই কৰি আছে তাৰ নামখন ইয়াতে আপোনালোকে দি দিব প্ৰথমতে ছ'ব চাব পাইছে মই ইয়াতে প্ৰথমতে নামখন ইয়াতে লিখি লৈছোঁ তাৰপিছত আপোনালোকে চাব এখন মোবাইল নাম্বাৰ আপোনালোকৰ এখন ইয়াতে মোবাইল নাম্বাৰ ইয়াতে দিব লাগিব চ' মোবাইল নাম্বাৰখন টাইপ কৰি দিয়াৰ পিছত আপোনালোকে অলপমান স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ পিছত আপোনালোকে চাব এখন ইমেইল আইডি আৰু এখন অল্টাৰ্টিভ মোবাইল নাম্বাৰ ইয়াতে দিব গৈছে চ' ইয়াতে আপোনালোকে এই দুটাই দিলেও হ'ল নিদিলেও হ'ল চ' তাৰপিছত ইয়াতে দেউতাকৰ নামখন ইয়াতে দি দিব চ' ইয়াতে মই দি আছোঁ ৱেট কৰিব দেউতাকৰ নামখন ইয়াতে দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব অলপমান ৱেইট কৰিব তাৰপিছত স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব এড্ৰেছ অৱ দ্য এপ্লিকেশ্যন ইয়াতে যিয়ে এপ্লাই কৰি আছে তাৰ এড্ৰেছখন ইয়াতে দিব লাগিব চ' আপোনালোকে প্ৰথমতে ইয়াতে চাব কি কৈছে লোকেশ্যনেই লেণ্ডমাৰ্ক চ' ইয়াতে আপোনালোকৰ লোকেশ্যনটো দি দিব চ' আপোনালোকৰ লোকেলিটি কোনটো হয় আপোনালোকে ইয়াতে চাব লোকেলিটি অথবা লেণ্ডমাৰ্কখন ইয়াতে দি থ'ব ছ' ইয়াতে মই মনাই বুলি দি আছোঁ আপোনালোকৰ যিটো দি থ'ব তাৰপিছত ইয়াতে আপোনালোকৰ পিনক'ডখন দি থ'ব ছ' দিয়াৰ পিছত দিয়াৰ পিছত আপোনালোকে স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত চাব দুটা অপশ্যন দিছে জি এম চি ৱাৰ্ট নং জি এম চি ৱাৰ্ট নং চ' আপোনালোকে জি এম চিৰ ৱাটনখন ইয়াতে জি এম চি ৱাটনখন ইয়াতে দি আছো ৱেইট কৰিব পিছত ইয়াতে চাব এইখন তাৰ কাৰণে এইখন মই ফিল নকৰিলো এতিয়া আপোনালোকে স্কুল ডাউন কৰাৰ পিছত ইয়াতে চাব ডকুমেণ্টছ আপলোড এতিয়া আপোনালোকৰ ডকুমেণ্টছখন আপলোড কৰিব লাগিব আপোনালোকে ইয়াত চব ব্ৰাউজাৰ ব্ৰাউজাৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইলখন চুজ কৰিব লাগিব আৰু যদি কেমেৰাৰ পৰা দিব খুজিছে চব দিব পাৰিব চ' এতিয়া চাব মই ইয়াতে বেলেগ ডকুমেণ্টছখন অলৰেডি আপলোড কৰি দিলোঁ চাব এইখন হৈ গৈছে এতিয়া চাব স্কুল ডাউন কৰাৰ পিছত এতিয়া চাব আইডি প্ৰুফ এখন আপোনালোকৰ আইডি প্ৰুফ দিব লাগিব চ' আপোনালোকক কোনটো দিব চ' ভোটাৰ আইডি কাৰ্ডখন মই ইয়াতে দি থৈছোঁ তাৰপিছত ইয়াত চাব ব্ৰাউজাৰ ব্ৰাউজাৰত ক্লিক কৰিব ক্লিক কৰাৰ লগত ফাইলখন চুজ কৰি ল'ব চুজ কৰি লোৱাৰ পিছত স্কুল ডাউন কৰাৰ পিছত ইয়াতে মই ভোটাৰ আইডিখন দি থৈছোঁ চাব ইয়াতে আপলোড হৈ আছে চাব এইখন আপলোড হৈ গৈছে তাৰপিছত স্কুল ডাউন কৰাৰ পিছত ইয়াতে চাব ফাই আপলোড টু এম বি চ' আপোনালোকৰ চিগনেচাৰখনলোড কৰিব লাগিব এখন ফাইল মেনেজাৰ বক্সত ক্লিক কৰি দিয়াৰ লগে লগে স্কুল ৰন কৰিব স্কুল ৰন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব এইখন কেপেট চাহ আপোনালোকে প্ৰথমতে কেপেট চাহখন ইয়াতে ভালদৰে ফিল কৰি দিব চ' যাতে আপোনালোকৰ কোনো ধৰণৰ ভুল হয় চ' ভালদৰে আপোনালোকে চাই চাই দি দিব চ' কৰিব মই ইয়াতে কেপেটছাৰখন ভালদৰে ফিল কৰি আছোঁ কেপেচাৰখন ফিল কৰি দিয়াৰ পিছত ইয়াত চাব কণ্টিনিউ কণ্টিনিউত ক্লিক কৰি দিব কণ্টিনিউত ক্লিক কৰাৰ লগে লগে ইয়াতে চাব মই এইটো আপোনাৰ ইয়াতে দিয়া নাই চ' হাউচ মনখন দিয়া নাই চ' ইয়াতে চাব হাউচখন দি থৈছোঁ তাৰপিছত ইয়াতে লেণ্ড অফ তার পিছতে আপোনাক ইতে দিব নেম অফ দা লাইন সো আপোনেন নেম অফ দা লাইন খন ইতে দি দিব ওয়েট সো তারপর স্কুল রান কৰাৰ পিছতে আপোনাসাও কন্টিনিউ কন্টিনিউ ক্লিক কৰি দিব সো দৰবাৰছ ওত কি মই ইতে কন্টিনিউ ক্লিক কৰিম কন্টিনিউ ক্লিক কৰ লগে লগে অলপ আমি ইতে ওয়েট কৰিবো সব লোডিং লৈ আছে দেৰ फ्रेंड्स আপোনালোকে কন্টিনিউ ক্লিক কৰি ইতে অলপ আম ওয়েট কৰিব লাগিব সো সার্ভৰখন অলপমান প্ৰবলেম দি আছে কিয়নো সকলো মানুহ ইতে এপ্লাই কৰিছে সো তাৰ কাৰণে এখন অলপমান প্ৰব্লেম হৈছে চ' আপোনালোকে কণ্টিনিউত ক্লিক কৰি অলপ সময় ৱেইট কৰিব চ' বন্ধুসকল আপোনালোকে কণ্টিনিউত ক্লিক কৰি সকলোখিনি আপোনালোকে প্ৰথমতে চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে সকলোখিনি চাই লোৱাৰ পিছত আপোনালোকে যেতিয়া অলৰেডি লাষ্টত চাৰ্ডমিট ক্লিক কৰিব ছাৰ্ডমিট ক্লিক কৰাৰ ওচৰত এনেকুৱা ধৰণৰ এটা অপশ্যন আহি যাব ছ' ডেভাৰ্ছ আপোনালোকে চাব পিছে ইয়াতে আপোনালোকৰ এইখন ৰিফাৰেঞ্চ আইডিৰ জৰিয়তে আপোনালোকে ষ্টেটাছখন চেক কৰিব পাৰিব ছ' ডেভাৰ্ছ ইয়াতে আপোনালোকৰ নামখন চুই আহি যাব চ' ত' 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 ইয়াতে এপ্লিকেশ্যন হেজবিন চাকচেফুলিয়ে দেখাব ছ' ডেভাৰ্চ এনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব চ' ডেভাৰ্চ এইখন চাৰ্ভাৰত অলপমান প্ৰব্লেম দিছে চ' অলপমান দেৰিকৈ এইখন কৰিব যদি আপোনালোকৰ কোনো ধৰণৰ অসুবিধা হয় ছ' অলপমান ৱেইট কৰি ভালদৰে কৰি ল'ব ছ' এইবাৰ যদি আপোনালোকৰ এইখন ইনফৰ্মেটিভ ভাল লাগি থাকে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱসকলৰ লগত শ্বেয়াৰ কৰি দিব চ' বন্ধুসকল যদি আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিব খুজিছে তেনেক্ষেত্ৰত মোৰ এই চেনেলখন ছাবসক্ৰাইব কৰি ৰাখিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমি প্ৰতিদিনলৈ আহিম চ' আহক এতিয়া নেক্সট ভিডিঅ'ত আলোচনা কৰোঁ